প্ৰজনন কৰাই হওক যিটো গাহৰিৰ মাংসৰ যিটো চাহিদা বজাৰত বাঢ়ি গৈছে ৩,০০০ মান টকা যায়। নমস্কাৰ, মোৰ নাম দিলীপ খেলমা। চহৰী গাঁও পঞ্চায়তৰ চাবৰী গাঁৱৰ নিবাসী। মই গাহৰি পালনৰ লগত প্ৰথম মই ফিচাৰীৰ পৰা আৰম্ভ কৰিছিলোঁ। ফিচাৰীৰ ডিপাৰ্টমেণ্টৰ লগত যেতিয়া ফিচাৰীত ট্ৰেইনিং দিবলৈ যাওঁ নগাঁৱত, তাৰমানে গাহৰি আৰু মীন পালনৰ যুটীয়াভাৱে যিটো প্ৰচেষ্টা, সেই প্ৰচেষ্টাক মই মানে ভাল পালোঁ আৰু তেতিয়াৰ পৰা মই গাহৰি মীন পালনৰ লগত সংযুক্ত হিচাপে কৰিবলৈ মানে ইচ্ছা প্ৰকাশ কৰিলোঁ। তাৰপিছত এই নতুনকৈ আৰম্ভ কৰিছোঁ। পোৱালি আছে এনে 15টামান আছে পোৱালি, দুজনী মাইকী গাহৰি পোৱালি আৰু দুজনী গাভিনীত আছে আৰু এটা মতা আছে। মতাটো মই নিজেই ৰাখিছোঁ প্ৰজননৰ কাৰণে। গাহৰি জাতসমূহ বুলি প্ৰথম অপেনিং কৰোঁতে মই সিমান মানে প্ৰথম মই মীন কলেজৰ লগত যোগাযোগ কৰিছিলোঁ। মীন কলেজৰ পৰা আনিছিলোঁ। তাৰপিছত বেলেগ ফাৰ্মতো মই যোগাযোগ কৰিছিলোঁ, কিন্তু মীন ফাৰ্মৰ পৰা মই 2টা পোৱালি পালোঁ। তাৰ পৰাই আৰম্ভ কৰিছোঁ আৰু। মই এটা ইউটিউব চেনেল চাইছিলোঁ, এইটো আপাৰ আছামৰ ল'ৰা, তেওঁ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰ আছিলে। ইঞ্জিনিয়াৰ থাকিও তেওঁ চাকৰিটো বাদ দি তেওঁ গাহৰি পালনত লাগিল। এতিয়া তেখেতৰ ইউটিউব চেনেলটো চাওঁতে মই পাইছিলোঁ তেওঁ 80জনী মানে প্ৰডাকশ্যনৰ গাহৰি তেওঁৰ ফাৰ্মত আছে। গতিকে 80জনী গাহৰিৰ যিটো পোৱালি প্ৰডাকশ্যন, মই গড়ে যদি 5টাকো ধৰোঁ, 8, 5, 40, 400 পোৱালি হয়। 400 পোৱালিত মই মিনিমাম 4,000কৈ ধৰিলেও কিমান টকা হয়। গতিকে এইখিনি ক্ষেত্ৰত মই মানে আত্মপ্ৰকাশ কৰিলোঁ। আত্মপ্ৰকাশ কৰাৰ কাৰণে মই সৰু সুৰাভাৱে আগবঢ়াই লৈ যাব চিন্তা কৰিছোঁ। যতন লোৱা মানে এইটো মীন বিভাগৰ লগত মোৰ জড়িত আছে। তাৰ যিজন গাহৰি যিটো প্ৰডাকশ্যনৰ তাত মানে প্ৰজনন আছে, তেখেতৰ ডক্টৰ কি বৈশ্য আছিল, তেখেতৰ লগত মোৰ সম্বন্ধ আছে। তেখেতৰ পৰা মই দিহা পৰামৰ্শ লৈ মাজে মাজে তেওঁলোকক কি ভিটামিন খুৱাব লাগে, কি ভেকচিন দিব লাগে, কি আহাৰ খুৱাব লাগে, এই গোটেইবিলাক পৰামৰ্শ তেখেতৰ পৰা ল'ম মই। বছৰ ইনকমটো বুলি নাই। মই প্ৰথম গাহৰিৰ পৰা মই ইনকম এতিয়ালৈকে 5 পইচা পোৱা নাই, কাৰণ মই অপেনিং কৰিছোঁ সেইটো। গতিকে এতিয়াৰ পৰা মই সেইটো ক্ষেত্ৰত মই ক'ব নোৱাৰিম, কাৰণ কিয় মই অপেনিং কৰিছোঁহে। নতুন গ্ৰাহকে উদীয়মান যুৱকসকলে যদি এনেধৰণে গাহৰি পালন কৰি স্বাৱলম্বী হ'ব পাৰিব, মোৰ এইটো দৃঢ় বিশ্বাস আছে। কাৰণ বিভিন্ন দিশত দেখা পাইছোঁ, আজি মাংসই হওক বা প্ৰজনন কৰাই হওক, যিটো গাহৰিৰ মাংসৰ যিটো চাহিদা বজাৰত বাঢ়ি গৈছে বা ৰাইজে যিটো আকৰ্ষিত গাহৰি মাংসৰ প্ৰতি, গতিকে ইয়াত কিন্তু যুৱকসকলে যদি গাহৰি পালনৰ ক্ষেত্ৰত যদি মানে ফাৰ্ম কৰি যদি আগবাঢ়িব বিচাৰে, তেতিয়াহ'লে নিশ্চয় লাভান্বিত হ'ব বুলি মই অনুভৱ কৰোঁ। কম খৰচত, বিশেষকৈ মানুহ কষ্ট আছে অৱশ্যে, যি ফাৰ্ম চলাব কষ্ট আছে, টকা পইচাৰ প্ৰয়োজনো আছে। কিন্তু এতিয়া মইতো বেছি টকাৰে মই ইনভেষ্ট কৰা নাই। প্ৰথম মই 5টা গাহৰি আনিছিলোঁ, 5টা গাহৰিত 5,000কৈ 25,000 টকা। ফাৰ্মখন বনালে মোৰ কাছাকাছি 80,000 মান টকা গ'ল। গতিকে এইখিনি ক্ষেত্ৰৰ পৰা সেই 1 লাখ বা 1.5 লাখ টকাৰ পৰাই মই আৰম্ভ কৰিছোঁ। আৰু তাৰ কেবিন এটা মোৰ 4টা আছে। 4টাত মই 2টাকৈও ৰাখিব, 3টাকৈও ৰাখিব পাৰোঁ, মই যত্ন কৰি। চাইজটো কিমানকৈ বনাইছে? এইটো 8x10। 8x10। 8x10ত কেইটা গাহৰি এনে থাকিব পাৰে? এনেইতো থাকিব পাৰে 4টালৈকে থাকিব পাৰে, কিন্তু সেইটো গাহৰিকেইটা সমান চাইজ সমান হ'ব লাগিব। নহ'লে সৰু গাহৰি যদি তাত দিয়া যায়, কিন্তু ডাঙৰ গাহৰিটোৱে সৰু গাহৰিটোক আহাৰ খাব নিদিব, তেতিয়া সৰু গাহৰিটো মানে
ডাঙৰ নহ'ব। হয়, আপোনাৰ ভৱিষ্যত পৰিকল্পনা? ভৱিষ্যত পৰিকল্পনা মানে মই এই গোটেই যিমানখিনি খালী ঠাইখনত মই কেবিন বনাব বিচাৰিম আৰু গোটেইখিনি মই মানে ৱাল মাৰি মই গাহৰি ফাৰ্ম কৰিম বুলি মই পৰিকল্পনা আছে। মাহতো গোটেই ফাৰ্মখনত মোৰ 3,000 মান টকা যায়। হয় হয়, 3-4 হাজাৰ যায়। বৰ্তমান এতিয়া আপুনি গাহৰিক কি দানা খুৱাই আছে? এতিয়া বৰ্তমান মই কিনা দানা, কচু, শুকান মাছ। হয়, এইজনী কেইমাহ হৈছে? এইজনী গাহৰি এজনী এতিয়ালৈকে 7 মাহ চলিছে। এইজনী হয়, 7 মাহ চলিছে, পোৱালি দিছে আৰু। 7 মাহ দিছে নেকি? কেইটা দিছিলে পোৱালি? পোৱালি দিছিলে আপোনাৰ 9টা দিছিলে। হয়, এতিয়া 2টা ঢুকালে। হয়, তাৰ নেক্সট আপোনাৰ সেইটো কেবিনত দুজনী আছে। দুজনী ইতিমধ্যে মানে প্ৰজননৰ কাৰণে দিয়া হৈছে। হয়, এতিয়া 3 মাহ চলি আছে। 3 মাহ। আপোনাৰ এইটো আৰু নেক্সট কেবিনটোত এজনী আছে। এইটো কেবিনটোত মানে হেমচিক ক্ৰছ এজনী। ইয়াত 7টা দিছিলে, 2টা ঢুকালে পোৱালি। হয়, এতিয়া 5টা আছে। হয় হয়, আপোনাৰ এইটো নেক্সটটো এইটোতো মতা গাহৰি মানে প্ৰজননৰ কাৰণে মই ৰাখিছোঁ। হয়, প্ৰজননৰ কাৰণে ৰাখিছোঁ। ইয়াত ওচৰ চুবুৰীয়া ৰাইজো আনে হয়, গাহৰি প্ৰডাকশ্যন কৰিবলৈ। হয় হয় হয়। মইতো কি কৰোঁ আৰু ৰাজনীতিৰ লগত জড়িত অলপ, আৰু সামাজিক দিশতে থাকোঁ, হয়, আৰু খেতি বাতিৰ লগত জড়িত। আপুনি পায়খানাটো বাহিৰত ক'ত পেলাই দিয়ে? আপুনি পায়খানাটো পুখুৰীত যায়। সৰু পুখুৰী এটা আছে, পুখুৰীলৈ যায়। দিনৰ পিছত মাৰিছোঁ মই। 10 দিনৰ পিছত মাৰিছোঁ। বছৰেকত এজনী গাহৰি কিমানবাৰ গৰ্ভৱতী হয়? 2বাৰ হয়। 2বাৰ হয়। কেইমাহৰ মূৰে মূৰে হয়? এইটো এতিয়া ধৰি লওক জন্মৰ গাহৰি এতিয়া জন্ম হৈছে। জন্ম হোৱাৰ পিছত পোৱালি 1.5 মাহত আমি উলিয়াই দিব পাৰিম। ঠিক 15-20 দিনৰ পিছত তেওঁ আকৌ প্ৰজননৰ কাৰণে প্ৰজনন কৰিব পৰা যায়। গাহৰিৰ হিতত অহা লক্ষণসমূহ হৈছে তেওঁ আহাৰ খোৱাত অলপ প্ৰব্লেম কৰিব আৰু চকু ৰঙা পৰিব। হয়, আৰু তাৰ মানে লক্ষণ কিছুমান আছে, ধৰিব পৰা যায়। তেওঁৰ যৌনিবিলাক ফুলি উঠিব। হয়, এনেকুৱা ধৰণৰ লক্ষণ। নাই, দিনটোৰ ভিতৰত আজি গম পোৱা গ'লে আজি দিলে বেছি ভাল হয়। কিন্তু 2 দিনমানৰ পিছত দিলে অকণমান অসুবিধা থাকে। মোৰ চেনেলৰ পৰা আপোনাক বহুত বহুত ধন্যবাদ থাকিল। থেংক ইউ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত যায় কমেণ্ট কৰি জনাওক। আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। নেক্সট এটা ভিডিঅ' পোৱা আশাৰে ভিডিঅ'টো ইমানতে বিদায় লৈছোঁ। জয় আই।